এইটো এশিয়ার আটাইতকৈ বৃহৎ ফিটনেছ ফেস্টিভেল হয়। আমাৰ ভাৰতৰ মানে প্ৰথম অলিম্পিয়া মেডেলিষ্ট হয়, মেডেলিষ্ট আছিল। হেল্লো গাইজ, নমস্কাৰ, কি খবৰ, খবৰ খাতি ভালনে? সকলোৱে আপোনালোকে কমেণ্ট কৰি জনাব। বৰ্তমান আছোহি মই তিনিচুকীয়া এডোখৰ লাইপুলি বুলি কয়, এডোখৰ আপোনাৰ 7 নম্বৰ গেটৰ ওচৰত এজন বিশেষ ব্যক্তিৰ ওচৰলৈ আহিছোঁ, যিজন ব্যক্তিয়ে ফেৰুক ক্লাছিকত মেডেল আনিবলৈ সক্ষম হৈছে অসমৰ হৈ। সেই ব্যক্তিজনক আপোনালোকৰ সতে কথা পাতি দেখুৱাম। আৰু ব্যক্তিজনৰ প্ৰথম বিপণীখন দেখুৱাবলৈ গৈছে, এখন বিপণী য'ত এখন দোকান দি চলি আছে। নিচেই সাধাৰণ এঘৰ ব্যক্তি হয় বৰ্তমান আপোনালোকে দেখাইছোঁ, এখন হ'ল বিপণী। ইয়াতে দাদাই ধুনীয়াকৈ ফাষ্টফুডৰ আইটেম বিকি চলি আছে। এফালে আছে দাদা, নমস্কাৰ, ভালনে আপোনাৰ? ভালে, নমস্কাৰ। আপোনাৰ পৰিচয়টো দি। মই বিপুল চেতিয়া, শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম এজন শৰীৰচৰ্চাবিদ, আৰু মই তিনিচুকীয়া জিলাৰ কমাৰ্চ কলেজ 7 নং গেটৰ ওচৰত মোৰ ঘৰ। আৰু আপোনালোকে দাদাক দেখিছে চাগে, সময় গগৈয়ে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলে। শাৰীৰিকভাৱে আপোনাৰ কি অসুস্থ? মোৰ লেফ্ট যোনটো ভৰিখন আছে, সেই ভৰিখনত মোৰ পলিঅ' আক্ৰান্ত আক্ৰান্ত। কেতিয়াবা সৰুৰ পৰাই নে আপোনাৰ? মোৰ জন্মৰ পৰাই জন্মৰ পৰা। আৰু বাকী আপোনালোকৰ ঘৰত কোন কেনেকৈ আছে? মোৰ মা আছে, দেউতা, ভণ্টি দুগৰাকী আছিলে, তাৰপিছতে দাদা, বৌ। আৰু এই দোকানখন কিমান দিনৰ পৰা দি চলি আছে আপুনি? মই এখন দোকান প্ৰায় আজি 7 বছৰমান হ'ল। আৰু আপোনাৰ যিটো বডি বিল্ডিঙৰ প্ৰচেষ্টা কিমান চনৰ পৰা চলি আছে, আৰু কেনেকুৱা ধৰণৰ কি কি খেল খেলিলে আজিলৈকে? মই 2011 চনৰ পৰা শৰীৰচৰ্চা কৰি আছোঁ। মই প্ৰফেচনেলি 2018 বৰ্ষৰ পৰা লৈছোঁ এই শৰীৰচৰ্চা, আৰু সফল হৈছোঁ বহুতখিনিয়ে, আৰু ৰাইজৰ পৰা মৰমো পাইছোঁ। আপোনালোকক জনাবলৈ পাই মই সুখী যে বিগত মানে 2023 বৰ্ষত মই অসমৰ হৈ মানে শাৰীৰিকভাৱে সক্ষম শাখাত আজিলৈকে কোনো অসমীয়াই চেৰু ক্লাছিকৰ পৰা মেডেল অনা দেখা পৰিলক্ষিত হোৱা নাছিলে, আৰু মই 23 বৰ্ষৰ পৰা চিলভাৰ মেডেল আনিবলৈ সক্ষম হৈছোঁ। BBSA বুলি এটা সংগঠনৰ এছ'চিয়েশ্যনৰ আণ্ডাৰত হোৱা মিষ্টাৰ এছিয়া প্ৰতিযোগিতাত মই বিশেষভাৱে সক্ষম শাখাত গ'ল্ড মেডেল পাইছিলোঁ। জানিবলগীয়া কথা, দাদাই ধৰক এঘৰ এটা সাধাৰণ ঘৰ ব্যক্তি হৈ ডাঙৰ এটা খেল বডি বিল্ডিং, এই বডি বিল্ডিংটো কৰিবলৈতো বহুত টকা প্ৰয়োজন হয়। দাদাই এনেকুৱা সাধাৰণ এখন দোকান দি চলি মেলি ইমান ডাঙৰ এটা খেল খেলিবলৈ গৈছে, ধৰক এজন ধনী ব্যক্তি হ'লেও এই খেলটো খেলিবলৈ অকণমান দিগদাৰ হয়, কেনেকৈ ধৰণৰ আপুনি কেনেকৈ মেনেজ কৰে এইটো? চাওক, পোনপ্ৰথমতে মানে মই ক'বলৈ ওলাইছোঁ, আপোনাৰ যদি ইচ্ছা শক্তি থাকে আপুনি কোনো শক্তিয়ে আপোনাক ৰখাব নোৱাৰে, তেনেকেই আৰু। মোৰ ইচ্ছা আছিলে অসমৰ কাৰণে কিবা এটা কৰি যোৱা, আৰু মই ভাবোঁ যে মই যিহেতু এজন অসমীয়া হয়, লাচিতৰ দেশৰ এজন মই ল'ৰা, তো গতিকে সেইখিনি শক্তি আছে, কৰি গৈছোঁ মোৰ নিজৰ যোনখিনি কৰ্মৰ জৰিয়তে মই কৰিব পাৰোঁ অসমৰ কাৰণে। বয়স হিচাপে কিমান হ'ল আপোনাৰ? মোৰ এতিয়া বৰ্তমান 31। আৰু এটা নতুনকৈ এতিয়া আকৌ কিবা এটা খেলিবলৈ গৈ আছে আপুনি? মই IHFF বুলি কয়, অলিম্পিকছত যোৱা ডিম থাকে। ঠিক তেনেকৈ মানে আমাৰ বডি বিল্ডিংটো অলিম্পিকত নাই, সেইকাৰণে অলিম্পিয়া বুলি কয় আমাৰ বডি বিল্ডিঙত, চেম একেই হয় মানে, অকল কোৱা কোৱাৰ ষ্টাইলটো বেলেগ মানে। সেইটো ৱৰ্ল্ডৰ ভিতৰত হয়নে খেলটো? এইটো ৱৰ্ল্ডৰ ভিতৰত হয়, অলিম্পিক যেনেকে হয় তো আমাৰ বডি বিল্ডিঙতো মানে অলিম্পিয়া হয়। অলিম্পিয়া, এইটো মানে বডি বিল্ডিঙৰ অলিম্পিয়া বুলি কয়, এইটোৱে আটাইতকৈ ডাঙৰ খেল হয়। ইয়াৰ পাছতে আৰু কোনো গেম নাই বডি বিল্ডিং, যেনেকে অন্য খেলবিলাকত মই ক'লোৱে যেনেকে অলিম্পিকছ থাকে, অলিম্পিকছৰ ওপৰত কোনো গেম নাই, ঠিক তেনেদৰে অলিম্পিয়াৰ ওপৰত কোনো বডি বিল্ডিং খেল নাই। আৰু এই খেলটো কেতিয়ালৈ হ'বলৈ গৈ আছে? একচুৱেলি কি হয়, মই কোৱালিফাই কৰিব লাগিব, যিহেতু মই এতিয়া এমেচাৰ শৰীৰচৰ্চাবিদ হয়, গতিকে মই প্ৰ' হ'ব লাগিব এই ক্ষেত্ৰত। এতিয়া মই প্ৰ' নহয়, মই অশেষ আৰু চেষ্টা কৰি আছোঁ প্ৰ' হ'ব কাৰণে, প্ৰফেচনেল মানে হ'ব কাৰণে। মানে প্ৰ' এইটোৱে প্ৰ'টোৱে এইটোৱে বুজায় যে আপুনি নিজকে কেতিয়াও এমেচাৰ কেটাগৰি যদি হয় তেতিয়া মানে আপুনি প্ৰফেচনেল বুলি ক'ব নোৱাৰে, তো আপুনি তাৰ কাৰণে এখন প্ৰ' কাৰ্ড থাকে, প্ৰ' কাৰ্ডখন আৰ্ণ কৰিব লাগিব, থাকিব লাগিব, তাৰপিছতে হ'ব আপোনাৰ অফিচিয়েলি প্ৰ'। সপোন কি আছে? সপোন
অলিম্পিয়া আৰু মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল। আৰু কেতিয়ালৈ আছে খেলখন? এতিয়া অলিম্পিয়াটো প্ৰতি বছৰে হয়, লাছ আমেৰিকাৰ লাছ ভেগাছত হয়, থ্ৰুদি যাব পাৰোঁ। সেই গতিকে মই ভাৰতক প্ৰতিনিধিত্ব কৰিম এতিয়া অহা 7-8-9 জুনত। ক'ত হ'ব এইটো? নিউ দিল্লী প্ৰগতি মেদান। আৰু যিকোনো আপডেট পাই থাকিবলৈ হ'লে দাদা ভাগৰ ইনষ্টাগ্ৰাম আইডি এটা আছে, আপোনালোকে ফলো কৰিব, গোটেইখিনি সবিশেষ আপডেট দি থাকে, কেনেকৈ প্ৰেক্টিছ কৰে বডি বিল্ডিং। আৰু আপোনাৰ এই জিমটো প্ৰেক্টিছ ক'ত কৰে? ঘৰৰ পৰা 2 কিলোমিটাৰ আঁতৰত হ'ব, প্লেনেট গ্ৰেনাইট বুলি এটা জিম আছে, মিণ্টু গগৈ ছাৰৰ হয়, তেখেতৰ তত্ত্বাৱধানত মই কৰি আছোঁ। সহযোগ কৰিছেনে ৰাইজে? একচুৱেলি কি হয়, বডি বিল্ডিংটো চবেই ছাপোৰ্ট নকৰে, তো তেনেকৈ মই মানে ভাবোঁ যে বডি বিল্ডিঙকো ছাপোৰ্ট মানে অন্য গেমৰ নিচিনা ছাপোৰ্ট কৰিব লাগে, প্ৰাধান্য দিব লাগে আৰু ছাপোৰ্ট দিব লাগে। গেম সকলো একেই হয়, সকলোৱে সমান কষ্ট কৰে, কিয় জানো আমাক বেলেগ এটা চকুৰে চায়, সেইটো হ'ব নালাগে। এজন এথলিট হ'লে মানে সমান চকুৰে চাব লাগে, সকলোকে ছাপোৰ্টটো দিব লাগে। আৰু তাকে আপোনালোকে দেখিছে এতিয়া কাষ্টমাৰ আহিছে, এফালে বাইদেউহেঁত বহি আছে, এফালে বাইদেউহেঁত আছে। এতিয়া কাষ্টমাৰ কেনেকৈ ধৰণৰ কি এনেকৈ বনাই দিয়ে দেখুৱাম, ধুনীয়াকৈ আপোনালোকে চাওক, আৰু বাকীখিনি কথাও পাতিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যিকোনো আপডেট পাই থাকিবলৈ ইনষ্টাগ্ৰাম আইডিটো ফলো কৰিব দাদা ভাগৰ, গোটেইখিনি দি থাকে, কিবা বডি বিল্ডিঙৰ বিষয়ে, কি ছাপ্লিমেণ্ট খাব লাগিব, কি খাব লাগিব, গোটেইখিনি ক'ব, সেইখিনি জানিম। এতিয়া এইফালে কাষ্টমাৰ আহিছে, এইফালে দাদাই দাদাক লাগে চাওমিন ধুনীয়াকৈ বনাব আৰু দেখুৱাম, পূৰা বনাবলৈ ৰেডি কৰি আছে। এইফালে কেনেকৈ ধৰণৰ কি কয় আপোনালোকে চাওকচোন, কেনেকৈ ইমান কষ্ট কৰি পিনি ধৰক এটা ধুনীয়া এটা সপোন দেখি আছে, সপোনটো পূৰণ হ'লে হয় ধুনীয়াকৈ। আপোনালোকে অলপ ছাপোৰ্ট কৰিব ধুনীয়াকৈ সকলোৱে। হয়, সকলোৱে এটা কথা কয়, মই ফাষ্টফুড কিয় বিক্ৰী কৰোঁ, ফাষ্টফুডৰ আৰু বডি বিল্ডিঙৰ লগত নিমিলে। মই ক'ব বিচাৰিছোঁ যে মই বডি বিল্ডিং প্ৰফেচনেল নোলোৱাৰ যেতিয়া আগতে মানে এইখিনি কাম মই কৰি আছিলোঁ, তো এতিয়া ঘপকৈ মই কাম এটা চেঞ্জ কৰিবলৈ মই দিগদাৰ হয়। আৰু ধৰক যিটো কাম প্ৰথম পৰা কৰিছে সেইটো ধৰক এতিয়া কাষ্টমাৰ আছে, এৰিবও নোৱাৰে, এতিয়া নকৰিলেও নহয়, এতিয়া সেইটো কৰিয়ে খাই আছে, আপুনি ধৰক পৰিয়াল পালি আছে, ধৰক এতিয়া সেইটো কৰিবই লাগিব, সেইটো কথাটো মাত মাতিটো লাভ নাই। ধৰক যেতিয়া মই মোৰ সময় সুবিধা মিলিব তেতিয়া মই সমাজৰ কাৰণে ভাল ভাল কাম কৰি যাম, মই কথা দিছোঁ। তাকে আগুৱাই যাওক, আপোনালোকৰ সহায় কৰক। আৰু এইফালে ধুনীয়াকৈ বনাইছে, আমলেট দি দিছে, এইটো কি বনিব? এইটো মই বনাই আছোঁ চাওমিন, চিকেন চাওমিন। চিকেন চাওমিনত এগ আৰু চিকেন দুইটা দিয়ে ন? হয়, মিক্স। আপোনালোকে আহিলে এবাৰ ফাষ্টফুডখনত সোমাব পাৰিব, টেষ্ট ল'বহি। আৰু এই এড্ৰেছটো হ'ল 7 নম্বৰ গেটৰ ওচৰতে, তিনিচুকীয়া লাইপুলি যোৱা কমাৰ্চ কলেজৰ ওচৰতে। তিনিচুকীয়া ফালৰ পৰা আহিলে কমাৰ্চ কলেজ পাবগৈ নালাগে, আপোনালোকে দেখিব আগফালে এখন এছকে ফাৰ্মাচী একে অপজিততে আছে, লগতে ওচৰতে মাংস কাটে। আপোনালোকে আহিলে এবাৰ সোমাব, এবাৰ খাই পিনি টেষ্ট কৰিব, কেনেকুৱা লাগে জনাব, অলপ ছাপোৰ্ট কৰিব এনেকৈ হ'লেও। ক্ৰিকেটত বুলি নহয়, সকলো প্লেয়াৰৰ ক্ষেত্ৰতে এনেকুৱা হয় যে আপোনাৰ কংগ্ৰেচুলেশ্যন দিয়া মানুহ বহুত পাওঁ, কিন্তু সহায় সহযোগিতা কৰিবলৈ আগবাঢ়ি অহা এনেকুৱা মানুহ খুব কমেই পাওঁ, মানে আছে এজন দুজন, নাই বুলি নকওঁ, নথকা নহয়, মানে 100 জনৰ আপোনাৰ 5 জন বা 10 জন পোৱা যায়, 100 জনত মানে 1-2 জন এনেকৈ পোৱা যায়। আৰু এই বডি বিল্ডিংটো প্ৰথম কেতিয়াবা কৰিম বুলি ভাবিলে, বুলি মই এই লাইনটো কেতিয়াবা আহিলে মানে মনত? একচুৱেলি মই শাৰীৰিকভাৱে সক্ষম ন, তো মোৰ এজন মানুহৰ ওপৰত মানে যি বস্তু নাথাকে সেই মানুহজনে তাৰ মূল্যটো ভালকৈ বুজি পায় মানে, তো মোৰ বডিত বহুতখিনি কমি আছিলে, তো সেই গতিকে মই বুজি পাওঁ, তো মানে স্বাস্থ্যৱান কৰি তুলিম বুলি ভাবিলোঁ। মোৰ স্বাস্থ্য খুবেই বেয়া আছিলে যেতিয়া মই বডি বিল্ডিং ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়া মোৰ বডি ৱেইট আপোনাৰ আছিলে 35-37 তেনেকুৱা আছিলে, সেনেকুৱা ইমানেই মানে হেল্থ বেয়া আছিলে মানে বহুত আছিলে, মানে এতিয়া বহুতখিনি কষ্ট কৰি পিনি এইটো ধুনীয়া এটা বডি বনালে, আপোনালোকে দেখিছে চাগে ফটোত, এতিয়া দেখি আছে কি ধুনীয়া বডি বনাই আছে আপোনালোকে দেখিছে। আৰু ধুনীয়াকৈ এফালে ৰেডি কৰিলে ফাষ্টফুড। কাষ্টমাৰ কেতিয়াবা খোলে দোকান? মই একচুৱেলি মোৰ বহুতখিনি মিলাবলগীয়া হৈ যায়, এই ক্ষেত্ৰত মোৰ মা
আৰু ভণ্টিয়ে সহায় কৰি দিয়ে আৰু দেউতাও সহায় কৰি দিয়ে। আৰু কেনেকৈ টাইম মেনেজ কৰে, প্ৰেক্টিছ কেতিয়া কৰে? প্ৰেক্টিছ মই দুপৰীয়া 12টাৰ পৰা 3 বজালৈকে কৰোঁ। আকৌ দোকান, মই দোকান 4টা বজাৰ পৰা খোলোঁ। ৰাতি কেইটা বাজে? ৰাতি 10টা 11টা 3 বজাত। বহুতখিনি দেৰি হৈ যায়, কষ্ট কৰে, আপোনালোকে দেখিছে ইমানখিনি কষ্টৰ ফলত এজন ভাল ব্যক্তি হ'ব, সেয়ে আশা থাকিল মোৰ ফালৰ পৰা। বহুতখিনি ইমানখিনি কষ্ট কৰি আছে, দেখিছে, সফলতা পাওক ধুনীয়াকৈ। এতিয়া বিপুল দা ঘৰত আহিছোঁ, ঘৰৰ পৰিৱেশটো আপোনালোকে চাই লওক কেনেকুৱা ধৰণৰ। এফালে সোমাই প্ৰথম মেডেলেই দেখিব, মেডেল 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 এফালে দেখিছে গোটেই। ভাল লগা মুমেণ্টটো কোনটো মেডেল আছিলে? ভাল তো আটাইখিনিয়ে ভাল লাগে, কিন্তু স্পেশাল বুলি ক'লে মোৰ জীৱনৰ মানে চেৰু ক্লাছিক HFF মানে হ'ল তোমাৰ ইণ্টাৰনেশ্যনেল হেল্থ স্পৰ্টছ এণ্ড ফিটনেছ ফেষ্টিভেল, মানে এইটো এছিয়াৰ আটাইতকৈ বৃহৎ ফিটনেছ ফেষ্টিভেল হয়, গোটেই ৱৰ্ল্ডতে হয়, বিভিন্ন দেশত হয়, আমাৰ ঠিক তেনেকৈ আমাৰ ইণ্ডিয়াতো হয়। তো মই ইণ্ডিয়াতে খেলিছিলোঁ 2023 চনত, বাকী দেখিছে সৰুৰ পৰা ডাঙৰলৈ এনেকৈ বাঢ়ি মেডেল দেখিছেই নহয়, এইখিনি ওপৰত গোটেইখিনি মোৰ বহুতেই মানে ভাল লগা ব্যক্তিজন, তেখেতৰে এইটো ষ্টেচু হয়। আৰু বহুত তেখেত হৈছে আমাৰ ভাৰতৰ মানে প্ৰথম অলিম্পিয়া মেডেলিষ্ট হয়, মেডেলিষ্ট আছিল2023 চনত বহুত খেল খেলা হ'ল। মই একচুৱেলি যেতিয়া মই দিল্লীলৈ বুলি ওলাই যাওঁ, সেইটো মই বহুত দূৰৰ পৰা যাওঁ অসমৰ পৰা, তো সেই গতিকে মানে মই আৰু ওচৰে পাজৰে আৰু কিছুমান খেল থাকে, খেলত যোগদান দি থৈ আহোঁ দি আহোঁ। ঠিকে আছে, বাকী আপোনালোকে গোটেইখিনি জানিলে সবিশেষ, ঘৰৰ পৰিস্থিতি দেখিছে নহয় ধুনীয়াকৈ দেখিছে। আৰু যেতিয়া আমাৰ সমৰ গগৈ বনাইছিলে তেতিয়াতো টিপাল আছিলে, যিহেতু শিলাবৃষ্টি পৰি আছিলে বহুত বেছি, তো তেনেকুৱা ধৰণৰ শিলাবৃষ্টি মই আজিলৈকে পূৰা আমাৰ মা দেউতাও কৈছে তেনেকুৱা লাইফত তেনেকুৱা পোৱা নাছিলে, আৰু এইবাৰ বহুত বেছি সংখ্যক পৰিছিলে, গতিকে মানে আমাৰ টিন পাতবোৰ ফুটুৱাই লৈ গৈছে। কথা লাষ্টত শুনিম, উঠি অহা প্ৰজন্মক কি ক'বা? উঠি অহা প্ৰজন্মক এটাই কথা ক'ম, শৰীৰটো বহুত পাৰে পায় মানুহে, তো সেই শৰীৰটোৰ মূল্য আপোনালোকে বুজি পাওক, আৰু ভাল বেয়া সকলোৱে জানে, তো ভালখিনি আঁকোৱালি লওক আৰু বেয়াখিনি স্কিপ কৰক আৰু লাইফত আগুৱাই যাব। আমাৰ যিখিনি অসমৰ পূৰ্বপুৰুষসকল আছিলে, লেজেণ্ড যিসকল আছিলে মানে যিসকল, তো তেখেতলোকে আমি তেখেতলোকৰ অৱদানসমূহ আমি দেখি আহিছোঁ, কিতাপত পঢ়ি আহিছোঁ, তো তেখেতসকলে আমাৰ অসমৰ কাৰণে কিমান নিজকে আত্ম বলিদান দি থৈ গৈছে, তো আমি তেনেকৈতো নিজকে আত্ম বলিদান দিব আজিৰ দিনত সম্ভৱ নহয়, কিন্তু মই ভাবোঁ যে আপোনাৰ নিজৰ যোনখিনি কৰ্ম দক্ষতা আছে, স্পৰ্টছ হওক বা আপোনাৰ সমাজৰ বাবে কিবা বেলেগ বেলেগ ধৰণৰ কাম আছে, তো সেই সকলো সেইবোৰৰ যোগেদিয়ে আমি মানে নিজক পৰিচয় দিব পাৰোঁ, আৰু সেই লেজেণ্ডসকলক অনুকৰণ কৰিয়েই মানে আমিও নিজৰ নিজৰ লাইফত মানে এটা কিবা কৰি যাব লাগে, তেখেতলোকৰ বাবে নহ'লেও আমাৰ সমাজখনৰ কাৰণে। তো সেয়াই ক'ম নিউ প্ৰজন্মলৈ, মোৰ এয়াই আহ্বান থাকিলে, এনেই অথলৈ যাব দিব নালাগে, তো জীৱন এবাৰে পায়, গতিকে মানে আপোনাক চাপোজ ধৰি লওক আপুনি এই পৃথিৱীলৈ আহিব আৰু আপুনি মই এই পৃথিৱীৰ পৰা যাবগৈ লাগিব, কিন্তু এই পৃথিৱীখনক আমি পৃথিৱীখনে আমাক বহুত কিবা কিবি দিলে, তো আমি কি দিলোঁ পৃথিৱীখনক আমাৰ সমাজখনক, তো সেইটোও চাব লাগিব আমি। তো সেইকাৰণে নিজৰ নিজৰ এটা দায়িত্ব থাকিব লাগে সমাজখনৰ কাৰণে, মানে কিবা এটা কৰি যাবৰ কাৰণে, তো সেয়াই আহ্বান নিজৰ কাৰণে আৰু ঘৰখনৰ কাৰণে আৰু সমাজখনৰ কাৰণে, মানে কিবা এটা কৰি যাব লাগে লাইফত। বহুত বহুত শুভেচ্ছা থাকিল বিপুল দা, আৰু আপোনাৰ যি সপোন পূৰণ হওক এই আশা থাকিল।
বাকি আজি ভিডিওটো ইমানটা সামৰিছোঁ। আপোনালোকেও সাপোর্ট করব আর দাদা ভাগত যিকোনো আপডেট পাই থাকবে ইনস্টাগ্রাম আইডিটো ফলো করব, আইডিটো স্ক্রিনত আহি আছে। আপোনালোকে যিকোনো কথা কিবা জানিবলগীয়া থাকলে SMS করলে হব, রিপ্লাই দিব। আর এখন ধুনিয়া খেল খেলিবলৈ গৈ আছে, আপোনালোকে গম পালেই ভিডিওটো চাই। আপোনালোকে সাপোর্ট করব ধুনিয়াকে, যিকোনো খেলখনৰ ফুল আপডেট ইনস্টাগ্রামত দি থাকিব ধুনিয়াকে। আর আজি ভিডিওটো ইমানটা সামৰিছোঁ, নেক্সট একটা নতুন ভিডিওতে লগ পাম ধুনিয়াকে। আর এটা চেষ্টা করম খেলখন খেলি অহার পিছত এটা ধুনিয়া একটা ইন্টারভিউ লবলে আপনাদের সাপোর্ট করে যাব। আর ভিডিওটো চাই কেনকা পালে জানাব, ভিডিওটো ভাল পালে লাইক শেয়ার করব, ফেসবুকত চাই আছে যদি ভিডিওটো শেয়ার করে দিব, ইউটিউবত চাই আছে চ্যানেলটা সাবস্ক্রাইব করার আগে বেল আইকনটা অল করে দিব।